চৌবিশৰ পৰ্যালোচনা হ'ব ছাব্বিশত। চৌবিশত ফলাফল শূন্য বিধায়কে ছাব্বিশত হেৰুৱাব টিকট। টিকট হেৰুৱাবলগীয়া বিধায়কৰ তালিকাত কোন কোন আছে? ঘোষণা হ'ল দেশৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল। দেশৰ নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছতে আৰম্ভ হৈছে প্ৰতিটো ৰাজনৈতিক দলৰ পৰ্যালোচনা। অসমৰ বিজেপিৰ প্ৰদৰ্শনক লৈ সুখী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। চৈধ্য সংসদীয় সমষ্টিৰ তিনি সমষ্টিত জয়লাভ নকৰিলেও 126টা বিধানসভা সমষ্টিৰ 94টাতে অগ্ৰগতি লাভ কৰিলে বিজেপিয়ে। অথচ বিজেপিৰ প্ৰত্যাশা আছিল 80টামানহে। যোৰহাটত আমি আগতেও ভাল নকৰোঁ, আমি খুব সম্ভৱ 10টা ছিটৰ আমাৰ 6টাতে আমি হাৰিছিলোঁ, গতিকে সেইটো ছিট আগৰ পৰাই আমাৰ টান। 95% লক্ষ্যটো মই ইমান লক্ষ্য কৰিবই পৰা নাছিলোঁ, মোৰতো লক্ষ্য আছিল হাৰ্ডলি 80মান পালে ঠিক আছিল। পিছে কেমেৰাৰ আগত আনন্দ দেখুৱালেও উজনিক লৈ উদ্বিগ্ন ৰাজ্যিক বিজেপি। গৌৰৱৰ বিজয়ক লৈ যিমানে চিন্তিত তাতকৈ বেছি হতাশ যোৰহাট সমষ্টিৰ 10টা বিধানসভা সমষ্টিৰ 9টাতেই বিজেপিৰ শোচনীয় প্ৰদৰ্শনক লৈ। এনে প্ৰদৰ্শনক লৈ দলটোত চলি থকা পৰ্যালোচনাৰ মাজতেই বিজেপিত আৰম্ভ হৈছে আন এক গুণা কথা। চৌবিশৰ ফলাফল শূন্য বিধায়কে নাপাব ছাব্বিশৰ টিকট। চৌবিশৰ বিধানসভা সমষ্টিৰ ভিত্তিত তথ্যই হ'ব ছাব্বিশৰ মূল মন্ত্ৰ। সেই অনুসৰি যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত 6 বিধানসভা সমষ্টিৰ বিধায়কৰ বিপদ অনিবাৰ্য। মন্ত্ৰী যোগেন মোহনৰ মাহমৰা সমষ্টিত কংগ্ৰেছৰ লীড 9650টা ভোট। বিধায়ক সুশান্ত বৰগোহাঁইৰ ডিমৰু সমষ্টিত কংগ্ৰেছৰ লীড 16055টা। ধৰ্মেশ্বৰ কোঁৱৰৰ সোণাৰী সমষ্টিত কংগ্ৰেছৰ লীড 10334। মিত্ৰজোঁটৰ বিধায়ক ৰেণুপমা ৰাজখোৱাৰ সমষ্টিত কংগ্ৰেছৰ লীড 23377। সিদ্ধাৰ্থনাথ গোস্বামীৰ যোৰহাট সমষ্টিত 12130। একেদৰে ৰূপজ্যোতি কুৰ্মীৰ মৰিয়নী সমষ্টিত 16785 ভোটত আগত গৌৰৱ গগৈ। এয়া যোৰহাট লোকসভা সমষ্টিৰ পৰিসংখ্যা ভিত্তিক তথ্য। পিছে এয়াই শেষ নহয়। ইয়াৰ উপৰিও যদিও বা বিজেপিৰ দখলত থকা বিধানসভা সমষ্টিত কংগ্ৰেছ পাৰ্টীৰ লীড নাই, তথাপিও কিন্তু অধিক ব্যৱধান দিব নোৱাৰিলে ডিব্ৰুগড় লোকসভা সমষ্টিৰ নাহৰকটীয়া খোৱাং সমষ্টি। একেদৰে লক্ষীমপুৰ লোকসভা সমষ্টিত অতি কম মাৰ্জিত জয় ৰঙানদী, চিচিবৰগাঁও সমষ্টিত সাংসদ প্ৰদান বৰুৱা। কাজিৰঙা লোকসভা সমষ্টিত প্ৰত্যাহ্বানৰ সন্মুখীন মন্ত্ৰী অজন্তা নেওগৰ বিধানসভা সমষ্টি, য'ত সমষ্টিটোৰ পৰা উৎসাহজনক ভোট ব্যৱধান দিব নোৱাৰিলে মন্ত্ৰী অজন্তা নেওগে। তেনে সময়ত এতিয়া স্বাভাৱিকতে লক্ষণীয় হৈছে চৌবিশৰ ফলাফল। চৌবিশৰ ফলাফলে নিৰ্ভৰ কৰিব ছাব্বিশৰ টিকট। যদি সেয়ে সত্য হয় তেন্তে বিজেপিৰ বৰ্তমানৰ প্ৰায় 15গৰাকী বিধায়কে টিকেট হেৰুওৱাৰ সম্ভাৱনা ছাব্বিশৰ নিৰ্বাচনত। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।